বেছিভাগৰে শেষ হৈছে, তাৰমানে ইভিএমত প্ৰথম ৰাউণ্ডৰ গণনা শেষ হৈছে, দ্বিতীয় ৰাউণ্ডৰো বেছিভাগৰে শেষ হৈছে বা কিছু চলি আছে, তৃতীয় ৰাউণ্ডে বেছিভাগত আৰম্ভ হৈছে, কিছু এতিয়া আমি আৰম্ভ কৰাৰ সময়তকৈ কিছু দৃশ্যপট সলনি হৈছে। হাইড্ৰজেন নগৰে তিনিখনত বিজেপি মেজিক নাম্বাৰ স্পৰ্শ কৰি আছে আৰু এখনত কংগ্ৰেছ শক্তিশালী স্থিতিত আছে। গোটেই কথাটো এনেকুৱা, সেইটো ফলাফল আপোনাৰ দেখা গ'ল যে তেলেংগানাত অলপ অবিশ্বাস্য ফলাফল হ'ল, বাকীকেইখনত বিজেপিৰ ভিত্তি শক্তিশালী আছিল। ছত্তীশগড়ত কিন্তু ভূপেন বাঘেল নিৰ্বাচন অনুষ্ঠিত হোৱা ৰাজ্যকেইখনৰ ভিতৰত কেচিয়াৰৰ পিছতে তেওঁ মানে জনপ্ৰিয় আছিল। তেওঁক হৰুৱাবৰ কাৰণে, তেওঁক ডিথ্ৰোন কৰিবৰ কাৰণে, আৰু বিগত কালচোৱাত কংগ্ৰেছৰ বহু আপোনাৰ খেলাত বাঘেলে এটা বিশেষ ভূমিকা পালন কৰি আহিছিল। গতিকে তেওঁক যদি আপোনাৰ তাৰপৰা হিন্দী বলয়েৰে এটা অংশ সৰু ৰাজ্য তাৰপৰা যদি বাঘেলক হৰুৱাব পাৰি, তেতিয়াহ'লে বিজেপিৰ কাৰণে এইটো ডাবল সফলতা হয়। সেইকাৰণে আপোনাৰ তেওঁলোকে সাংঘাতিক ধৰণে জোৰ দিছিল। কিন্তু এনেকুৱা কামো কৰিছিল বিজেপিয়ে, যেনে ধৰক আপুনি যিটো এপৰ কথা ক'লে, এই যোৱাৰ এপ মহাদেৱ মহাদেৱ এপটোৰ ক্ষেত্ৰত আপোনাৰ শেষৰ ফালে এনেকুৱা হ'ল যে এতিয়া সাকৃতি কৰিলে যে মই হিন্দী ইংৰাজী নাজানো, হিন্দীত লিখিছিলোঁ, মোৰ বাৰু জোৰকে ই ডিয়ে চহী ল'লে। ই ডিৰ ডকাইতিটো আজি ভাৰতবৰ্ষত কিন্তু এটা প্ৰতিষ্ঠিত হেৰি, যিকোনো চৰকাৰ বিৰোধী শক্তিক আপোনাৰ ই ডিৰ যন্ত্ৰত মেচিনত ভৰাই দি বা চি বি আইৰ মেচিনত ভৰাই দিলে। এতিয়া ধৰক আজি অসমত বহি পেলাই আমি এই হিন্দী বলয়ৰ আৰু তেলেংগানাৰ নিৰ্বাচনী সমীক্ষা চলাই আছোঁ, কিন্তু যোৱাকালি বা পৰহি আপোনাৰ যিটো ঘটনা ঘটি গ'ল যে কি মুহিত হোজাই যে 14 বছৰ জেল খাটিলে আপোনাৰ ডকাইতি কৰি, আৰু তেওঁৰ গা চা পিহি কালি বিজেপিত লৈ আনিলে, সেইফালৰ পৰা ভাৱ হয় আকৌ যে আমাৰ ৰাজনীতিটো এটা এই পৰ্যায়লৈ গৈছে যে ইয়াত আমি যিবোৰ কথা আলোচনা কৰি আছোঁ এইবোৰ এটা বতৰুৱা আলোচনা ঠিকেই, কিন্তু ইয়াত কোনো আচলতে নীতি আদৰ্শক বাদ দি, মানুহৰ স্বাৰ্থক বাদ দি, আৰু জাতি ধৰ্মই যে এখেতে ক'লে যে অশোক গেহলটে কৈছে, হয়তো ধৰ্ম হয়েই আপোনাৰ, গতিকে মানুহ যেতিয়া আপোনাৰ ধৰ্মৰ ভিত্তিত, মুছলমানেই হওক কিবাই হওক, আজি আপোনাৰ এই হায়দৰাবাদত আজি বা তেলেংগানাত, তাত আচলতে মুছলমানে কোনো জনমত আপোনাৰ চৰকাৰ গঠন কৰিব পৰাকৈ বা এটা শক্তিশালী বিৰোধী হিচাপে আপোনাৰ তাত প্ৰক্ষেপ কৰিব পৰা ধৰণে তাত কোনো ভিত্তি নাই। অকল হায়দৰাবাদ চহৰখনত, অল্ড হায়দৰাবাদকে ধৰি সেই চহৰখনত আপোনাৰ যি 7টা ছিট আছে, সেইকেইটাক লৈ পেলাই আছাদুদ্দিন ওৱেইছী আপোনাৰ ভাৰতবৰ্ষত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আপোনাৰ প্ৰভাৱশালী মুছলমান নেতা হৈ আপোনাৰ জীয়াই আছে। সেইটো যদি সেইটো বিজেপিৰ ক্ষেত্ৰতো, সেইটো কংগ্ৰেছৰ ক্ষেত্ৰতো, আমি সেইটো আপোনাৰ ওৱেইছীৰ ক্ষেত্ৰতো, সেইটো যদি ৰাজনীতি হয়, সেই ৰাজনীতিৰ উত্থান পতন এনেকুৱা হ'বই। কালি 50 আছিল, আজি আপোনাৰ 0 হ'ব। সেইটো আমাৰ অৰুণাচলত হৈছে, গোটেই চৰকাৰখনে, আপুনিতো নিজেই জানে, 77 চনত প্ৰথম অৰুণাচলৰ কংগ্ৰেছী থুংগনৰ নেতৃত্বাধীন কংগ্ৰেছী চৰকাৰখনে, তেতিয়া 22খন কংগ্ৰেছৰ গাড়ী আছিল। আপোনাৰ ইলেকশ্যনৰ ৰিজাল্ট ওলাল থুংগনৰ প্ৰেম দেশাই ইফালে নিৰ্বাচনৰ দিল্লীত ৰিজাল্ট ওলাল জনতাৰ, ইয়াত কংগ্ৰেছ চৰকাৰ আছিল, তেওঁ এটা ইঞ্জিনিয়াৰিঙৰ ষ্টুডেণ্ট, তেওঁ ইঞ্জিনিয়াৰিং পঢ়ি আছিল গুৱাহাটী হেৰি আসাম ইঞ্জিনিয়াৰিং কলেজত। তাৰপৰা ৰাতি আপোনাৰ 22খন গাড়ী, অফিচটো, গোটেই কংগ্ৰেছটোৱে আপোনাৰ কনভাৰ্ট হ'ল, ক'বলৈ গ'লে চকী টেবুল চব লৈ গুচি গ'ল চব। আৰু এইটো অৰুণাচলত এবাৰ নহয়, কিন্তু অৰুণাচলত, কিন্তু সেইবাৰ অৰুণাচলত প্ৰথম বিধানসভা গঠন হৈছিল, প্ৰথম আপোনাৰ গোটেই লক্ষণতে তেনেকৈ। আৰু তাত বাদ দি আপোনাৰ মেচিউৰ পলিটিচিয়ান হাৰিয়ানাৰ ভজনলাল, তেওঁ আপোনাৰ গোটেই চৰকাৰখন লৈ আহি পেলাই জনতাত বহিল। এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ আপোনালোকক, আমি হায়দৰাবাদৰ তাজ হোটেল আছে, আৰু বিখ্যাত তাজ হোটেল, তাজ কৃষ্ণ হোটেল। তাজ কৃষ্ণ হোটেলৰ সন্মুখত বিলাসী বাছ সাজু হৈ আছে। তেওঁলোকে হয়তো সন্দেহ কৰিছে যে এই বাছসমূহত তেওঁলোকে বিধায়কসকলক লৈ সুৰক্ষিত স্থানত ৰাখিব, কাৰণ পোচিং হ'ব পাৰে যদি কেইখনমান আসনৰ গাফিল সলনি হয়, তেতিয়াহ'লে তেওঁলোকক সুৰক্ষিত স্থানলৈ লৈ যোৱা হ'ব, বিলাসী ৰিজৰ্টত ৰখা হ'ব। এয়া বাছ বিধায়কসকলক লৈ যাবৰ কাৰণে সাজু কৰি ৰাখিছে। যথেষ্ট তৎপৰতা, নিৰ্বাচনী তৎপৰতা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যেই সেই ৰাজ্যখনত বিজেপিৰ নেতা গৈ উপস্থিত হৈছে, এই খবৰ আহিছে। বিজেপিৰ নেতা গৈ উপস্থিত হৈছে আৰু কেইবাজনো বিজেপি নেতা দিল্লীৰ পৰা ৰাওনা হৈছে। তেওঁলোকে এই যি লক্ষ্য ৰূপে লৈছে যে
ইয়াত সরকার কেনেবাকৈ কংগ্রেসৰ পৰা হয়তো বিআরএসলৈ আনিবৰ কাৰণে বিজেপিয়ে পিছফালৰ পৰা সহায় কৰিব নেকি আৰু বিআরএসৰো যথেষ্ট তৎপৰতা আৰম্ভ হৈছে বিশেষকৈ কেসিআৰে যে এই যি শেষ মুহূৰ্তত তেওঁলোকৰ কংগ্রেসৰ পৰা তেওঁলোকে আনিব পাৰে নে তেওঁলোকৰ পৰা কোনোবাই লৈ যাব বুলি ভাবি পেলাই শেষ মুহূৰ্তত দুই এখন আসনৰ হয়তো যদি পার্থক্য থাকে মেজিক নাম্বাৰ ওচৰে পাজৰে যদি সংখ্যাটো হয় ধৰি লওক যিটো যোৱা বছৰ মধ্যপ্ৰদেশৰ ফলাফল হ'ল তেনেকুৱা ফলাফল হোৱাৰ হয়তো আশংকা কৰিছে গতিকে সম্পূৰ্ণ সাজু হৈ আছে আৰু বিজেপিয়ে মাজত হস্তক্ষেপ করবলে চেষ্টা করেছে বিজেপিয়ে তাত কোনো কারণে সরকার গঠন করব নয় কারণ বিজেপি প্রতিদ্বন্দ্বিতা নাই সাতক্ষণ আসনত আছে কিন্তু কোরবাত সংখ্যার খেলখনত ইফাল সিফাল করে কংগ্রেসক এক জটিল পর্যায়ে ঠেলি দিব পারে নাকি হয়তো তেনেকুৱা কুচকাওয়াজ আরম্ভ হয় আর হেতু আপনার গোটা সমগ্র দেশের রাজনৈতিক বাতাবরণ পরিবর্তন করার কারণে বড় ডাঙর ঘটনা আপনার সেটা যদি বিজেপি করবও পারে নয় কিবা কারণত আপনার হায়দ্রাবাদখন লৈ যাব পারে তারপর তেলেঙ্গানা তেতিয়া আগন্তুক দিনের রাজনীতির আশাবাদ যেটো বা রাহুল গান্ধীর আবির্ভাবর পিছত আপনার পরবর্তীকালত কংগ্রেসের যে একটা ভাবমূর্তির সামান্য হলেও পরিবর্তন ঘটিছে কারণ যুজখন কংগ্রেস আর বিআরএসর মাজত বিজেপিয়ে জুই ধরার কোনো অর্থ নাই বিজেপি ডেলিগেশনও যদি গৈছে হায়দ্রাবাদ হলে আর তারপরে দায়িত্ব লৈছে আপনার একটা ঘাগু মানুষে আপনার এও কৈছে যে পাঁচখন রাজ্যরে আপনার বিধায়ক ধরে রাখার সামর্থ্য মোর আছে এই যে কর্ণাটকর হেৰি আপোনাৰ ফাইনেন্স মিনিষ্টাৰ আৰু তেওঁ ইমান টকাৰ মানুহ তেওঁ কৈছে যে পাঁচখন ৰাজ্যৰে বিধায়কবিলাকক মই নি পেলাই আপোনাৰ এয়াৰৰ খৰচ মোৰ হোটেলৰ খৰচ মোৰ খোৱা খৰচ মোৰ কিডনেপ কৰা মানে নিয়া খৰচ মোৰ গতিকে এইবোৰ সাজু হৈ আছেই তেওঁ আনকি শিৱ কুমাৰে এখন ৰিজৰ্টো তাত এখন নহয় কেইবাখনো ৰিজৰ্টো তেওঁ ৰিজৰ্ট ভাড়া কৰি সাজু কৰি ৰাখিছে সাজু কৰি ৰাখিছে যিমান সম্ভৱ তেওঁ নিজৰে কেইবাখনো ৰিজৰ্ট আছে কিমানটো গোটেই ৰিজৰ্ট আছে গাড়ী আছে ইণ্ডিয়ান পলিটিক্সত এইটো এটা নতুন ট্ৰেণ্ড আৰম্ভ হৈছে ভাৰতীয় জনতা প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়া মই এবাৰ এটা প্ৰতিক্ৰিয়া আহিছে কাল কই কাহানিয়া মেনে শুনি কি লাড্ডু কোই একত্ৰিত কৰ ৰহে থে কোই শাবাশী শাবাশী কি बैनर्स पोस्टर्स लगवा रहे थे और मैंने सदैव कहा था कि नतीजे का इंतज़ार करो तो मुझे पूर्ण विश्वास है कि जनता का आशीर्वाद भारतीय जनता पार्टी के साथ रहेगा और समूचे मध्य प्रदेश की जनता को मैं नमन करता हूं और अभी रुझान आ रहे हैं अंतिम नतीजे तक हम लोग इंतज़ार करें पर मुझे पूरा विश्वास है कि भारतीय जनता पार्टी की सरकार बहुमत नहीं लेकिन पूर्ण बहुमत के साथ बनेगी अब मैंने आपको सदैव कहा मैं ज्योतिष नहीं हूँ तो मैंने कहा है बहुमत नहीं पूर्ण संपूर्ण बहुमत के साथ सरकार क्या कारण मानते हैं जनता का इतना समर्थन मिला है क्या वजह है मैंने यही कहा कि हमारी डबल इंजन की सरकार प्रधानमंत्री जी का नेतृत्व प्रदेश में हमारी जन कल्याणकारी योजनाएं इन सभी के आधार पर हमारा जनता के साथ एक व्यक्तिगत और हृदय का संबंध सुशासन की सरकार यही कारण है मुझे पूर्ण विश्वास है कि दिग्विजय सिंह दो दिन से आप पे अटैक कर रहे हैं कल भी उन्होंने कहा आज भी कहा कि हमारे पास सिंधिया जैसे नहीं है हमारी कांग्रेस नहीं टूटेगी हॉस्टेडिंग नहीं होगी उनके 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 हर एक बद्दुआ का मैं स्वागत करता हूं और दिग्विजय सिंह जी को मैं अपने तरफ से अपने दिल की गहराइयों से मैं उनको শুভকামনা ভি দেতো ঠিক আছে থ্যাংক ইউ স্যার কেবেলা খবর আইছে মধ্যপ্রদেশৰ মুৰাত তিনি চাৰিটা গুৰুত্বপূৰ্ণ খবৰ আইছে প্ৰথম খবৰটো হ'ল যে মধ্যপ্ৰদেশত কংগ্ৰেছৰ অধ্যক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি কমলনাথ আৰু অন্যান্য নেতাসকল ইতিমধ্যে দলৰ মুখ্য কাৰ্যালয়ত তেওঁলোক সমবেত হৈছে আৰু তেওঁলোকে এখন জৰুৰী বৈঠক কৰিছে তেওঁলোকে হয়তো আশংকা কৰিছে যে এই নিৰ্বাচনত ফলাফল এতিয়া যদিও শক্তিশালী স্থিতিত আছে বিজেপি কিন্তু তেওঁলোকে মন্ত্ৰণা কৰিছে কিবা প্ৰকাৰে এই পৰিসংখ্যা সলনি হ'ব নেকি 138খন গতিকে মধ্যপ্ৰদেশত যথেষ্ট শক্তিশালী স্থিতিত আছে বিজেপি আৰু তেওঁলোকে মন্ত্ৰণা কৰি আছে আৰু এই মুহূৰ্তত এই জৰুৰী বৈঠকখন আৰম্ভ হৈছে দ্বিতীয় আমালৈ গুৰুত্বপূৰ্ণ খবৰটো আহিছে শিৱৰাজ সিং চৌহানে ইতিমধ্যেই তাত ঘোষণা কৰিছে যে ভাৰত মাতা কি জয় জনতা জনাৰ্দন কি জয় আজ মধ্যপ্ৰদেশ বিধানসভা চুনাওকে নতিজে আ ৰহে হে অৰ মুজে বিশ্বাস হে কি জনতা কে আশীৰ্বাদ ও আদৰণীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীজীকে কুশল নেতৃত্বছে ভাৰতীয় জনতা পাৰ্টীক পূৰ্ণ বহুমতকে চাথ ফিৰ চৰকাৰ বনালে যা ৰহি হে ভাজপা কে ছবি প্ৰত্যাশীকো হৃদয় চে শুভকামনায় তো এই যি তেওঁৰ বক্তব্য এই বক্তব্যত এই কথাটো স্পষ্ট হৈছে যে তেওঁলোকে নিৰংক সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ গঠন কৰিব বুলি তেওঁ ভাবি লৈছে হয় মই কংগ্ৰেছৰ প্ৰতিনিধি মই এতিয়াও এটা কথাত আশ্বস্ত হ'ব নোৱাৰোঁ মানে হেৰি হ'ব নোৱাৰোঁ যে এই বিজেপিৰ অগ্ৰগতি হৈছে কিন্তু মধ্যপ্ৰদেশত যদি ভালকৈ চোৱা যায়
এক মুহূর্তৰ কাৰণে তেলেঙ্গানাৰ মুখ্যমন্ত্ৰী কেসিআৰ কে চন্দ্ৰশেখৰ ৰেড্ডি তেওঁ এটা সমষ্টিত পিছ পৰি আছে তেওঁ কামাৰেড্ডি সমষ্টিত তেওঁ পিছ পৰি আছে আৰু তাত কংগ্ৰেছৰ পাৰ্টি আছিল ৰেৱন্ত ৰেড্ডি তেওঁ এই সমষ্টিটোত অগ্ৰগতি লাভ কৰিছে অৰ্থাৎ মুখ্যমন্ত্ৰীৰ অৱস্থাটো যথেষ্ট দুৰ্বল হৈ পৰিছে এই মুহূৰ্তত কাৰণ তেওঁ কেসিআৰ কে চন্দ্ৰশেখৰ ৰাও তেওঁ পিছ পৰি আছে আৰু কামাৰেড্ডি সমষ্টিত মুখ্যমন্ত্ৰী পিছ পৰিছে এই মুহূৰ্তত কংগ্ৰেছৰ পাৰ্টিয়ে অগ্ৰগতি লাভ কৰিছে হয় না মধ্যপ্ৰদেশৰ ক্ষেত্ৰত মই এটা কথা কওঁ যে তাত তিনিটা ৰাজ চলিছে বুলি কয় এটা হৈছে মহাৰাজ তাৰমানে জ্যোতিৰাদিত্য সিন্ধিয়াৰ এটা ফেকশ্যন দুই নম্বৰ ৰাজটো হৈছে শিৱৰাজ নিজে আৰু তিনি নম্বৰ ৰাজটো হৈছে নাৰাজ নাৰাজ গতিকে এই তিনিটা ৰাজ লৈ পেলাই তেওঁলোকৰ মাজত ফেকশ্যনেল ডিফাৰেঞ্চ আছে আৰু এই ফেকশ্যনেল ডিফাৰেঞ্চটোৱে গৈ পেলাই এই যিটো আপোনাৰ ভোটত মানে এইটোৱে এটা সাংঘাতিক ধৰণৰ ইম্পেক্ট পেলাব গতিকে কিন্তু 144 যদি আগবাঢ়ি আছে তেতিয়াহ'লে যদি নিৰংকুশ সংখ্যা কৰিছে চৰকাৰ গঠন হ'লে আপোনাৰ প্ৰতিটো কথাই আপোনাৰ প্ৰতিটো যুক্তিয়ে নাকচাদ হৈ যাব নহয় মই এইটো কথাই কৈছোঁ এতিয়াও সময় আছে আপোনালোকে আপুনি আশা কৰিছে যে এতিয়াও সলনি হ'ব সলনি হ'ব মধ্যপ্ৰদেশত সলনি হ'ব নিচিনা লগা নাই কিন্তু এই পৰ্যন্তলৈকে মানে ৰাজস্থানত হয়তো ৰাজস্থানত এই কথাটো 107 গতিকে খুব সাংঘাতিক বেছি নহয় 7খন আসন বেছি আছে মধ্যপ্ৰদেশত কিন্তু ট্ৰেণ্ড হিচাপে মানে ইমান বেছি আসনৰ ইফাল সিফাল নহ'ব পাৰে মই সেইকাৰণে কৈছোঁ উত্তৰ প্ৰদেশ হ'লে বেলেগ বোলে 400 মই কথাখিনি সেইটো লৈ পেলাই কৈছোঁ যে মধ্যপ্ৰদেশত যিখিনি আমি ভিতৰুৱা আমাৰ যিখিনি খবৰ আছে সেই খবৰ অনুসৰি যিবিলাক এতিয়ালৈকে যিখিনি ট্ৰেণ্ডত গৈ আছে এই ট্ৰেণ্ডৰ বুলি আশা কৰিছে হয় হয় ইয়াতে এটা বস্তু মানে যিটো ট্ৰেণ্ড চলি আছে এটা বস্তু স্পষ্টকৈ গম পোৱা যায় যে বিজেপিৰ যিটো মেইন মানে আপোনাৰ তেওঁলোকৰ হেৰি মানে ধৰ্মীয় বিভাজন ধৰ্মীয় বিভাজনটো কাম কৰিছে অলৰেডি কৰাৰ কাৰণে তাৰমানে এই ট্ৰেণ্ডটো এনেকৈ বাঢ়ি যায় আছে কিছুমান তথ্য আপুনি এনেকৈ ধৰণে ক'ব পাৰে মোৰ হাতত এতিয়া এটা তথ্য আছে হায়দৰাবাদৰ সকলোৱে চিনি পায় চাৰমিনাৰ ছিটটো চাৰমিনাৰ ছিটটোত সংখ্যালঘুসকলৰ যথেষ্ট এটা স্থিতি আছে আৰু ছেকেণ্ড ৰাউণ্ড তাত গণনা শেষ হৈছে দ্বিতীয় ৰাউণ্ডৰ গণনা শেষ হ'ল অৰ্থাৎ পোষ্টেল ভেলত আৰু দুটা ৰাউণ্ড আৰু ইয়াত বিজেপি অগ্ৰগতি লাভ কৰি আছে অলপ ভোটত নহয় আৰু মধ্যপ্ৰদেশত দেখা যায় চাৰমিনাৰ ছিটটোত চাৰমিনাৰ ছিটটোত 2545টা ভোটত বিজেপি অগ্ৰগতিটো গতিকে ইয়াত মেৰুকৰণটো আৰু সেইটো এটা মাইনৰিটি ডমিনেটেড ছিট আচলতে আছাদুদ্দিন ঐৱাইছী মাইনৰিটি ডমিনেটেড হয় কিন্তু তাত হ'ল কি মোৰ ধাৰণা আচলতে কংগ্ৰেছ আৰু আছাদুদ্দিনৰ মাজত ভোট ভাগ হৈছে পেটেল মাৰ্কেটকে ধৰি আপুনি পেটেল মাৰ্কটো সত্ৰ বিজেপি এটা অঞ্চল আছে আপোনাৰ দেখাত চাৰমিনাৰ গোটেই মুছলমানে মুছলমান তাৰ মাজত কেইটামান পকেট আছে আপোনাৰ সেই গুজৰাটী পকেট সেই মানুহবিলাকে 100% বিজেপিক ভোট দিলে 50টা 60টা হাজি হ'ব আমি আগবাঢ়াবাঢ়ি হ'ব পাৰে কিন্তু জিকিব বোধহয় সমষ্টিটোত মেঘাৰাণী আগৰৱাল তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বিজেপিৰ পৰা মানে চাৰমিনাৰ দুৱাৰমুখতে সেইখন দুৱাৰমুখতে পেটেল মাৰ্কেটখন তাতে আপোনাৰ মাৰোৱাৰী সম্প্ৰদায়ৰ বহুত মানুহ আছে কাপোৰৰ ব্যৱসায় কৰে বেছিভাগে মই এবাৰ গৈছিলোঁ আমাৰ ধুবুৰীৰ এজন মানুহৰ মামাকৰ তাতে দোকান আছে হয় ইয়াতে মধ্যপ্ৰদেশত দেখা যায় আছে যে 144 আৰু 82 ইয়াতে মোটামুটিভাৱে আমি ক'ব পাৰোঁ তাতে বিজেপিয়ে জিকিব সেই কাকি মাৰিব হয়তো ইফাল সিফাল হ'ব পাৰে ছিট কংগ্ৰেছে বাঢ়িব পাৰে সম্ভাৱনা তেলেংগানাৰ পৰা বৰ গুৰুত্বপূৰ্ণ খবৰবোৰ আহিবলৈ আৰম্ভ কৰিছে আজহাৰুদ্দিন পিছ পৰি আছে আচ্ছা এই পৰিসংখ্যা মই আকৌ এবাৰ ৰবিশংকৰ ৰবি ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ এটা কথা স্পষ্ট হ'ল যে মধ্যপ্ৰদেশত বিজেপি শক্তিশালী হৈ আছে কিন্তু হয়তো এই আসনৰ সংখ্যা বিশেষকৈ 26খন আসনৰ পাৰ্থক্য আছে আৰু 36গড়ত ইতিমধ্যে বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰি এখন আসনত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছ কিছু পিছ পৰি আছে কিন্তু পাৰ্থক্য 6খন আসনৰ মাত্ৰ কিন্তু তেলেংগানাত কংগ্ৰেছ যথেষ্ট শক্তিশালী অৱস্থাত আছে 71 আৰু 37 আৰু য'ত মুখ্যমন্ত্ৰী নিজে পিছ পৰি আছে সেইটো এটা গুৰুত্বপূৰ্ণ কথা তাত তিনিওটা কথা এবাৰ চাবলগীয়া কথা আজহাৰুদ্দিন পিছ পৰি আছে চাৰমিনাৰত বিজেপি আগবাঢ়ি আছে চিফ মিনিষ্টাৰ নিজে পিছ পৰি আছে তেলেংগানাত তেলেংগানা কংগ্ৰেছৰ চিফ মিনিষ্টাৰ যদি পিছ পৰি আছে তাৰমানে ট্ৰেণ্ডটো ক্লিয়াৰ
যোনটো ইলেকশ্যনত যদি চিফ মিনিষ্টাৰ ইমান উইক পাৰফৰ্ম কৰি আছে তাৰ মানে এইটো ক্লিয়াৰ হৈ গ'ল কি তাৰ কি অৱস্থা আছে এইটো পাৰ্টিৰ বিজেপি চাৰ মিনিট ৰাজস্থানৰ সেইটো সম্ভাৱনা তেলেংগানাত থাকিব কাৰণ তেলেংগানাত হ'ল এইবাৰ উত্থান মানে যোৱাবাৰ 19খন আসন পাইছিল তো কংগ্ৰেছৰ উত্থান এই উত্থানটো যদি ইমান দ্ৰুততৰ হয় তার গতি তীব্রতর হয় হয় মানে আপনার চলে আইছো রবি শঙ্কর ডাঙরিয়া একটা কথা স্পষ্ট রাহুল গান্ধীয়ে যেতিয়া ভারত জোড়ো যাত্রা প্রবেশ করেছিল সেই সময়ত এটা দেখিবলে পোৱা গৈছিল যে সেই রাজ্যখনত কিছু কংগ্রেসের ভেটি আছে না এইটো ইম্প্যাক্টটো দেখা গৈছে আপনি কর্ণাটক চক কর্ণাটক পিছত যেতিয়া কর্ণাটক আহিলে কংগ্রেসত তার পিছত কর্ণাটকর ইম্প্যাক্টটো তেলেঙ্গানাত গল আর যদি ভারত যাত্রাত রাজীব গান্ধী বেসিক্যালি হিন্দি পট্টিত যাওয়া নাই তেখেত সাইডে দি উলাই গৈছে আহা নাই তো ইটু ইম্প্যাক্ট আছে আর ইটু দেখা গৈছে কি সাউথত কংগ্রেসের ইম্প্যাক্টটু বাড়ি আছে আফটার কর্ণাটকা তেলেঙ্গানা ললে আর তেলেঙ্গানা জিকা মানে ভারতীয় জনতা পার্টির কারণে বেয়া খবর এই কারণে সাউথর যে এন্ট্রি পয়েন্ট বিলা ব্লক হয়ে আছে তেলেঙ্গানা এটা চান্স আছিলে কিন্তু যে রিজাল্ট ট্রেন্ড আছে আর মধ্যপ্রদেশ তো ইট ইজ ক্লিয়ার মধ্যপ্রদেশ ভারতীয় জনতা পার্টি ভাল রিজাল্ট করে আছে আর মই ভাবি তেলেঙ্গানার রিজাল্ট যাই পলে এমপি ইলেকশনত ইয়ার এফেক্ট আর ইটু লাস্টত আর বেশি ফলাফল করিব যদি ইটু ট্রেন্ড গই আছে আর বেশি ফলাফল করব কিন্তু রাজস্থানত আমি চাই আছো বিজেপির কমিছে কংগ্রেসের বহুত বড়া নাই ই যে অন্য যে আছে ইটু এটা ডেঞ্জারাস খেল মানে ইম্পর্টেন্ট রোল প্লে করিব গভর্নমেন্টত আর অন্যত ম্যাক্সিমাম বিজেপির রিবেল ক্যান্ডিডেট অন্যত যে বাগি বিলা ইন্ডিপেন্ডেন্ট যে খেলিছে ম্যাক্সিমাম বিজেপি রিবেল ক্যান্ডিডেট বিলা আছে আর এনেকা হলে তো মেইন আছে কিন্তু আপনি যে হাজারদা যে কইছিলে কি যদি ছত্তিশগড় কংগ্রেস হারে কংগ্রেস কারণে ডাঙর এটা বিপদ হব কারণ কি কি বাঘেল নট অনলি চিফ মিনিষ্টার অফ ছত্তিশগড় হি ইজ এ গুড ইলেকশন ম্যানেজার হিমাচল প্রদেশত তেখেত গৈছিলে অকমত ইলেকশন হয়েছিল তেখেত আইছিলে আর হি ইজ এ গুড মানে ইলেকশন ম্যানেজার পার্সোনালিটি আছে কংগ্রেসত তার লগে লগে একটা কথা কন্টেক্ট সময়ের পূর্বে হায়দর হোসেন ডাঙরি এই কথাটা কৈছে হিমন্ত বিশ্ব শর্মায় কথা কলেনো বাকি রাজ্যত কিমান ভোট দিব কিন্তু হিমন্ত বিশ্ব শর্মার ক্যান্ডিডেট সকলে যেটো বিচাৰিছে বহু ঠাইৰ প্রার্থী সকলে বিচাৰিছিল দলীয় প্রার্থী হব পাৰে মাইক্রো ম্যানেজমেন্ট টেকনিক্স যে ভোটলে আর দশ দিন আছে প্রায় মিটিং খন করে রেলীত ভাষণ তো দিয়েছে কিন্তু কোরবাত এয়ারপোর্টত হলেও লগ পাই তেওঁৰ অলপ সময় কথা পাতি সুধিছে যে এনেকুৱা এনেকুৱা মোৰ এটা সিটুয়েশন আছে এইটো কেনেকৈ মাইক্রো ম্যানেজ করব পাৰি এই এইটো কিন্তু এটা কথা কব লাগিব রাজস্থানত পরাজিত হলেও অশোক গেহলটৰ মাইক্রো ম্যানেজমেন্টত যথেষ্ট তেওঁৰ এটা তেওঁৰ জ্ঞান আছে যথেষ্ট আৰু ইপিনে বাঘেল ডাঙরিয়া কথা কৈছে বাঘেল ডাঙরিয়াও কংগ্রেসের মাইক্রো ম্যানেজমেন্ট যেনেকৈ ডি শিব কুমাৰ আছে দীপ শিব কুমাৰৰ এইটো কথা এটা কথা কব লাগিব যে ডি শিব কুমাৰে কর্ণাটকৰ প্ৰায় এবাৰ তেলেঙ্গানা নির্বাচনত কংগ্রেসৰ হৈ যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিছে আনকি তেওঁ ইমান বেছি কিছু ইলেকশ্যন ইস্যুজ এৰি দিছে অলপতে শেহতীয়াকৈ তেওঁ নিজে এটা কথা কৈছে একেবাৰে শেহতীয়া কথা কৈছে যে কৰ্ণাটকৰ কেচিয়াৰে কৈছে যে আমাক যোগাযোগ কৰি আছে চৰকাৰ গঠনৰ ক্ষেত্ৰত সহায় কৰিবৰ কাৰণে এনেকুৱা ধৰণৰলৈকে তেওঁ কেম্পেইন মেনেজাৰ বা গোটেই পলিটিকেল মেনেজাৰ হৈ পেলাই কাম কৰিছে কিন্তু আমি এতিয়া নতুন প্ৰফাইল এটাও চাবলগীয়া হৈছে ৰেৱন্ত রেড্ডি প্রদেশ কংগ্রেসের সভাপতি তেলেঙ্গানার নতুন মুখ্যমন্ত্রী একটা ফেস আছিল সম্ভবত মুখ্যমন্ত্রী হব গতি হঠাৎ তেলেঙ্গানার রাজনীতিতে আমি এজন নতুন নেতা দেখিব পাম আমি ইমান দিনের পূর্বে অবিভক্ত থাকুতে আমি চন্দ্রবাবু নাইডু দেখিছিল হেৰি চন্দ্রবাবু আহিল অবিভক্তটো বেলেগ আসলে সেইটো কংগ্রেসেই বিপদ মতাইছিল প্রথম কথা হল আপনি 1977 সমগ্র ভারতবর্ষ জোকারি গেল লোকসভা ইলেকশনত কিন্তু অন্ধ্রপ্রদেশের অবিভক্ত অন্ধ্রত আপনার 42খন আসনের 41খনে আপনার কংগ্রেসে লাভ করলে একমাত্র এখন আসন হেরালে সি নীলম সঞ্জীব রেড্ডির হাতে নীলম সঞ্জীব রেড্ডি কংগ্রেসে মানে হারে হিম নিজের আঁতরি যাওয়া আর ইয়াতো আপনার কর্ণাটকতো 27-র এক মুহূর্তের কারণে মধ্যপ্রদেশত 150 অতিক্রম করেছে 150-153 গতি 230খনের ভিতর অতি শক্তিশালী সিট আছে
174 গটিকে এখন উইনিং স্টেট বিজেপিয়ে নিজৰ হাতত ৰাখিলে ৰিটেইন কৰিছে এই কথাটো আৰু আমি কব পাৰো কাৰণ মই অলপগতে মুখ্যমন্ত্ৰী এটা প্ৰতিক্ৰিয়া দেখুৱালো কমলনাথ ইতিমধ্যে গৈ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যালয় পালে তেওঁলোকে মন্ত্ৰণা কৰিছে হয়তো তেওঁলোকে পৰাজয় হ'ব বুলি তেওঁলোকে অনুমান কৰিছে কিন্তু মধ্যপ্ৰদেশত লাডলি বেহানা আটাইতকৈ বেছি ক্ৰেডিট আছে দুই নম্বৰ কথা হ'ল তেওঁলোকৰ যি পলাৰাইজেশ্যনৰ কথা অখিল গগৈ ডাঙৰীয়া কৈছে হায়দৰ হোছেন ডাঙৰীয়া কৈছে দ্বিতীয় সেইটো আৰু তৃতীয় কথাটো যে খুব মাইক্ৰ' মেনেজমেণ্টত তেওঁ এজন খুব ন এপাৰ্ট ফ্ৰম দিছ তাত হ'ল কি আপোনাৰ মাইক্ৰ' মেনেজমেণ্টে মুখ্যমন্ত্ৰীগৰাকী জনপ্ৰিয়তা অলপ লছ কৰিছিল কিন্তু এইখন হ'ল কি আপোনাৰ মই আগতে ক'লোঁ যে এইখন আপোনাৰ আচলতে দ্বিতীয় নাগপুৰ বুলি কয় আৰু এছ এছ ভয়ানক ভৱিষ্যত অৰ্গেনাইজেশ্যন আছে শক্তিশালী অৰ্গেনাইজেশ্যন আছে আৰু সেই অৰ্গেনাইজেশ্যনটোৱে কাম কৰে মাইক্ৰ' মেনেজমেণ্ট কালি আৰ এছ এছ যদি নাথাকে ইমান শক্তিশালী পৰ্যায়ত তেতিয়া এই কামটো হঠাৎ তাত কৰিব নোৱাৰিলেহেঁতেন ইতিমধ্যে চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থী ৰেৱন্ত ৰেড্ডী তেওঁ মুখ্যমন্ত্ৰীৰ অন্যতম এজন পদবীৰ দাবীদাৰ তেওঁকেই প্ৰক্ষেপ কৰা বুলি ক'ব পাৰি তেওঁ ঘৰৰ সন্মুখত আতচবাজি প্ৰদৰ্শন পতাকা ফুটাইছে আৰু তেওঁ যি কংগ্ৰেছৰ যি অগ্ৰগতি এনে এই মুহূৰ্তত আতচবাজি হৈ আছে গতিকে খুব কম সময়ৰ ভিতৰত আমি ভিজুৱেলছ দেখুৱাম আৰু তেওঁলোকে ইতিমধ্যেই জয় হ'ব এইটো কথা ধৰি লৈছে কংগ্ৰেছৰ সমৰ্থকৰ সোঁত বৈছে ৰেৱন্ত ৰেড্ডীৰ ঘৰৰ বাবে ঘৰৰ সন্মুখলৈ আৰু তেওঁলোকে ইতিমধ্যেই শ্লোগান দিছে তেওঁলোকে বিজয়ী ধ্বনি দি আছে আৰু তেওঁ শক্তিশালী স্থিতিত আছে তেওঁ নিজে অগ্ৰগতি লাভ কৰি আছে তাত চিফ মিনিষ্টাৰ পিছ পৰি আছে গতিকে এজন নতুন নেতা তেলেংগানাই পাব বা ইণ্ডিয়ান পলিটিক্সত ডাউন চাউথ আৰু ইয়াৰ লগে লগে এটা ঘটনা হৈ গ'ল কৰ্ণাটক আছিল এতিয়া এখোপ আগবাঢ়ি তেলেংগানা সিফাললৈ বিজেপি নাই বিজেপি নাই ন আৰু হেৰি এই দিছো আমি তেলেংগানাৰ দিছো আমি স্ক্ৰীনত ইতিমধ্যে দেখুৱাইছোঁ আমি যদি দেখুৱাব পাৰোঁ ডাঙৰকৈ এয়া মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰেৱন্ত ৰেড্ডীৰ ঘৰৰ সন্মুখৰ দৃশ্য তেওঁ এইবাৰ যথেষ্ট কষ্ট কৰিছে আৰু তেওঁ খুব যি গাঁৱে গাঁৱে গৈ প্ৰচাৰ অভিযান চলাইছে ক'বলৈ গ'লে দুৱাৰে দুৱাৰে গৈ প্ৰচাৰ অভিযান চলাইছে আৰু যদিও দুয়োখন ৰাজ্যৰ যথেষ্ট সংঘাত কিন্তু কংগ্ৰেছ ডি শিৱকুমাৰে তেওঁক যথেষ্ট সহায় কৰিছে টকা পইচাৰেও সহায় কৰিছে বুলি যথেষ্ট চৰ্চা আহিছে আৰু কে চি আৰ ৰেড্ডীৰ বিৰুদ্ধে তেওঁলোকে খুব এটা দীঘলীয়া যে অভিযান চলাই আছিল আৰু তেওঁলোকে যি যোৱা ৰাহুল গান্ধীৰ ভাৰত জোৰ যাত্ৰাৰ সময়তো যথেষ্ট চমকপ্ৰদভাৱে তেওঁলোকে তাত অৰ্গেনাইজেশ্যন কৰিছিল তেওঁলোকে তাত ভিৰ গোটাবলৈ সক্ষম হৈছিল আৰু মূৰকত এই দৃশ্য আমি দেখুৱাইছোঁ আপোনাৰ ছত্তীশগড়ত মানে ইণ্টাৰেষ্টিং হৈ আছে মোৰ ছত্তীশগড়ত এতিয়া অলপ চাবলগীয়া কথা ইয়াত ইণ্টাৰেষ্টিং এটা মানে সময় আহিছে এতিয়া কোনে আগবাঢ়ে কোনে আহে একদম নেক টু নেক ফাইট ছত্তীশগড়ত 47-41 মেজিক নাম্বাৰতকৈ এক বেছি হৈ আছে গতিকে ইয়াত বিশেষ কথা একো ক'ব নোৱাৰি 48 দেখুৱাইছে যে সলনি হয় সময়ত আমাৰ লাইভ আপডেট হৈ আছে মুহূৰ্তে মুহূৰ্তে আমাৰ প্ৰতিটো কাউণ্টিং ষ্টেচনত মই যদি দৰ্শকসকলৰ বাবেও ব্যাখ্যা কৰোঁ বা অতিথিসকলৰ কাৰণেও ব্যাখ্যা কৰোঁ নেটৱৰ্ক 18 নিউজ 18 দেশৰ যেতিয়াই গণনা আৰম্ভ হয় প্ৰতিটো কাউণ্টিং ষ্টেচনৰ প্ৰতিটো হলত এজনকৈ সাংবাদিক ভিতৰত ৰাখে আৰু আমাৰ নিজৰ এখন কাউণ্টিং ডেস্ক থাকে এটা আমাৰ নিজৰ এপ্লিকেশ্যনছ আছে ৰট RUT ৰিজাল্ট আপডেট যি আমাৰ আছে টীম আছে সেই টীমে নিজে প্ৰত্যক্ষভাৱে তাৰ পৰা সংখ্যাটো লৈ আমাৰ যি ৰাট অফিচ থাকে তাত তেওঁলোকে নিজে এণ্ট্ৰি কৰে অৰ্থাৎ এই যোগ বিয়োগ কৰা হিচাপটো ফাৰ্ষ্ট ৰাউণ্ডত 1200 ভোট পালে দ্বিতীয় ৰাউণ্ডত 1300 ভোট পালে সেই কামটো আমাৰ নিজৰ কাউণ্টিং ষ্টেচনত হয় গতিকে আমাৰ নিজৰ কাউণ্টিং ষ্টেচনত হৈ যোৱাৰ লগে লগে সেই কথাটো আমাৰ ইয়াত ডিছপ্লে হয় কাৰণ আমি ভিতৰৰ পৰা বাহিৰৰ পৰা যেতিয়া আমি সাধাৰণতে ECI-লৈ আহিব কাৰণ কাউণ্টিং হলৰ পৰা খবৰটো ওলাল তাৰপিছত তেওঁৰ ষ্টেচনৰ হেডজনৰ ওচৰলৈ আহিল তাৰপৰা তেওঁ চেণ্টাৰ ইনচাৰ্জজনৰ ওচৰলৈ আহিল তাৰপিছত ARO-লৈ আহিল তাৰপিছত RO-লৈ আহিল RO-ৰ পৰা তেওঁ ইলেকশ্যন অফিচাৰলৈ গ'ল তাৰপিছত ইলেকশ্যন কমিশ্যনলৈ যাব সেই আমাৰ যিটো মাজৰ ব্যৱধান সেই ব্যৱধানটো নাই গতিকে আমাৰ ভিতৰত কাউণ্টিং হলত আমি খবৰটো পালোঁ আমাৰ ৰাট চেণ্টাৰত এই বিষয়টো আপডেট হ'ল আৰু আমি লগে লগে স্ক্ৰীণত দিলোঁ এই স্ক্ৰীণখন আচলতে তেওঁলোকে যি আপডেট কৰে সেইটোৱেই আমি লগে লগে পাওঁ তৎক্ষণাত কাইলৈ যেনেকৈ মিজোৰামৰ ফলাফল আছে আমাৰ অসমৰ পৰা প্ৰডিউচাৰ ছিনিয়ৰ প্ৰডিউচাৰ প্ৰাঞ্জল শৰ্মা গৈছে তেওঁ ইতিমধ্যে নয়দাত আছে আৰু তাত ৰাট টীম মিজোৰামৰ কাৰণে বেলেগকৈ আছে যি সম্পৰ্ক প্ৰক্ৰিয়া কৰিব আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য ইতিমধ্যে গৈ আইজলত আছে আৰু প্ৰতিটো কাউণ্টিং ষ্টেচনত
আমার এজন এজনকে সাংবাদিক ইতিমধ্যে নিয়োগ করা হয়েছে, তেওঁলোকৰ প্রশিক্ষণ হয়েছে, কাইলৈ তেওঁলোকে কাউন্টিং ষ্টেচনত থাকিব, তেওঁলোকে যেতিয়া এটা রাউন্ড শেষ হব তেওঁলোকে ফিগারটো লব, তেওঁলোকে তৎক্ষণাৎ আমার নয়ডালে পঠাব, তাত জানাব, তেওঁলোকে তাতে কম্পিউটারত এন্ট্রি করব আর লগেলগে আমার স্ক্রিনত পোৱা যাব। গতিকে আমার যি সাধারণ যে প্রক্রিয়া সেইটোতকে এটো কেবাগুণে ক্ষিপ্র। রাজস্থানত আপনি একটা বস্তু মানে চাব, ইয়াতে 15 হয়ে আছে আদার্স, এটা একটা বড় ইন্টারেস্টিং কথা। মানে মই আপনার চলাইছো, অপূর্ব ভট্টাচার্য ডাঙরিয়াক মই দেখিছো সংযুক্ত হয়েছে। অপূর্ব ভট্টাচার্য ডাঙরিয়া আপনার হাতলে তেলেঙ্গানা আহিব নিশ্চিত হয়েছে, অভিনন্দন জানাইছো। আর বাকি তিনিখন রাজ্যতে তুমুল প্রতিদ্বন্দ্বিতা হয়েছে বিজেপির হইতে, এটা স্বাভাবিক কথা। কিন্তু শেষ মুহূর্তত কংগ্রেস দলে বাজিমাত করিব, আর আজি যে চারিখন রাজ্য নির্বাচনী ফলাফল নির্ণয় হব, তাত ইতিমধ্যে আমার হাতত থাকা তথ্য মতে আর আমি পুয়া বা বাতরি মতে কংগ্রেস দলে এয়া মাত্র আরম্ভণিহে। আর অহা কাইলৈ যে উত্তর পূর্বাঞ্চলের একমাত্র রাজ্য মিজোরাম, মিজোরাম তো ইতিমধ্যেই ইন্ডিয়া এলায়েন্সের লগত আসলে আর থাকবই। গতি একটা কথা ঠিক যে আমি এইবার যথেষ্ট উৎফুল্লিত আর আশাবাদী, আর দেশের জনসাধারণে আমার উপর যে দায়িত্ব ন্যস্ত করেছে তাক লৈ আমি গুরুত্ব সহকারে গ্রহণও করেছো। হয়, কিন্তু এটা কথা ঠিক যে এই মুহূর্তলৈকে রাজস্থান বড় প্রত্যাহ্বানমূলক হয়ে আছে, কারণ রাজস্থানত কিছু সময়লৈকে 105 আসনত অগ্রগতি লাভ করে আছে, 100 তাত মেজিক নাম্বার, কিন্তু এখন কমিছে বিজেপির 104 আর 80, গতি 24 আসনের পার্থক্য আছে। অপূর্ব ভট্টাচার্য, স্বাভাবিক কথা এনেই ধর এই মুহূর্তলৈকে রাজস্থানত তুমুল প্রতিদ্বন্দ্বিতা হব, মধ্যপ্রদেশতো তুমুল প্রতিদ্বন্দ্বিতা হব, মধ্যপ্রদেশত প্রতিদ্বন্দ্বিতার লক্ষণ মানে দেখা নাই এই মুহূর্তলৈকে, একেবারে যদি সলনি হয় কব নয়, কিন্তু এই মুহূর্তলৈকে প্রতিদ্বন্দ্বিতার লক্ষণ দেখা নাই। কিন্তু রাজস্থানত কারণ এটা প্রতিদ্বন্দ্বিতা হব না, হবই না, না না, আর একটা কথা, রাজস্থানত এটা এনেও একটা ট্রেডিশন আছে, আর এবার ট্রেডিশন তো আমি ভঙ্গ করবলে সমর্থম। অশোক গেহলটর এই একটা মনত রাখব, 4-1 হবগো, সেটকে মনত রাখ। আপনাদের রাজস্থান আপনার দখললে আহিব বলে আশা করেছে। আপনাদের প্রদেশ কংগ্রেসের সভাপতি কালি কৈছিল যে আজি দুপুরিয়া আপনাদের রাজীব ভবনত বিজয় উৎসব পালন করব, তার কেনে প্রস্তুতি চলিছে? না, প্রস্তুতি তো সব স্বাভাবিকতে, সকলে একেলগে বহি ফলাফল চার পরিবেশ একটা রচনা করা হয়েছে, আর স্বাভাবিকতে দলের প্রত্যেকজন কর্মীর কারণে বিগত একটা দীঘল দুটাকে কার্যকাল, যেটা আমি কেন্দ্রটো ক্ষমতার বাহিরত আছো, রাজ্যটো ক্ষমতার বাহিরত আছো, তেনে সময়ত যেতিয়া এনেকুয়া ধরনের একটা আশা কঢ়িয়াই অনা বাতরি আহিব, ঘটনা সংঘটিত হব, তো স্বাভাবিকতে আমি উৎফুল্লিত হম। আর এই একটা ন্যাচারেল কথা বলিয়ে ধরা হয়, কারণ প্রত্যেকটি দলের কারণে ই একটা সঞ্জীবনী হয় এই উৎসব আর এই আনন্দ ফূর্তি। হয়, ধন্যবাদ জানাইছো অপূর্ব ভট্টাচার্য ডাঙরিয়া। হায়দর হোসেন ডাঙরিয়া, হায়দর হোসেন ডাঙরিয়া, রাজস্থানত প্রত্যাহ্বান আছে না? রাজস্থানত এটা 105 আর 78 দেখাইছে, তো রাজস্থানত মই ভাবো যে পরম্পরাগতভাবে যা 30 বছরে জানেকি এবার কংগ্রেস এবার বিজেপি, এবার কংগ্রেস এবার বিজেপি, কিন্তু তরুণের মাজত মই দেখিছো কিন্তু পরিবর্তনের প্রত্যাশা, ভোটর ফলাফল আপনার 4-1 হোক বা 0 হোক যি নহক, এইবারের নির্বাচনত কিন্তু মই লক্ষ্য করেছো প্রচারের সময়ত সোশ্যাল মিডিয়া বা অন্যান্য হেরিয়াত, কিন্তু পরিবর্তনের প্রত্যাশা কিন্তু তরুণের মাজতো অন্যের মাজতো একটা অবিশ্বাসের মনোভাব কিন্তু নতুনক গা করে উঠিছে এই নির্বাচনত। তার প্রতিফলনটো আমি মধ্যপ্রদেশ যদিও কংগ্রেসে দাবি করিয়েছিল, আর 3 মাহমান আগলে কিন্তু মধ্যপ্রদেশের কংগ্রেসের ভালো আছে, যদিও দৃশ্য দেখাই আছো এই হায়দ্রাবাদের রেবন রেড্ডি অর্থাৎ কংগ্রেসের মুখ্যমন্ত্রী পদর প্রার্থী ঘরের সম্মুখ দিচ্ছ। হায়দর হোসেন ডাঙরিয়া, এটা কথাটা হল শেষত দেখা গেল যে মধ্যপ্রদেশত আপনার যে ইলেকশন ম্যানেজমেন্ট আর নিম্ন পর্যায়ের যে ই সেই ফলশ্রুতিতে মধ্যপ্রদেশত এটা বিজেপি জিকিব যেন লাগিছে। আনহাতে রাজস্থানের কথাটো হল যে 30 বছরের প্রচলিত পরম্পরা ভঙ্গ করে আপনার এইবার তাত কংগ্রেসে বিজেপির আগর নির্বাচন সমূহর তুলনাত, আগর নির্বাচনত কংগ্রেস যদি জিকে যাওয়াবারত বাদ দি বিজেপি বহু ভোটত হারে, বিজেপি যদি জিকে কংগ্রেসে 30টা সিট পায়, 25টা সিট পায়, 40টা সিট পায়, তার অকমান ব্যতিক্রম লক্ষ্য করা গেছে, সেটা একটা ব্যতিক্রম। কিন্তু
আনহাতে আপুনি যেটো কলে যে হায়দৰাবাদ তেলেঙ্গানাত যদিও তেলেঙ্গানাত আপোনাৰ দক্ষিণাত্যৰ বাকী ৰাজ্যৰ তুলনাত তেলেঙ্গানাত কিন্তু হিন্দী বা উৰ্দুৰ কিছু প্ৰচলন আছে বিশেষকৈ মুছলমানবিলাকে আপোনাৰ জ্যেষ্ঠ নেত্ৰী ৰেণুকা চৌধুৰী এটা মন্তব্য আছে আমি লৈ লওঁ ৰেণুকা চৌধুৰী এক ইলেকশ্যন হওঁতেই क्योंकि एमएलए से चर्चा करना है बातचीत करना है हमें तय करना है कि सीएम कौन होगा ये रिपोर्ट तैयार करना है हमारे लोग आएंगे ये अफसोस की बात है कि डीके शिवकुमार जी को देखते ही आप लोग ये सोचते हैं कि ये होगा वो होगा कुछ नहीं जैसे तेलंगाना का जीत होगा मैं डीके शिवकुमार जी से पर्सनली रिक्वेस्ट करूंगी कि आप सबको मीडिया को और जितने भी लोगों को हम आपको रिजॉर्ट पे लेके जाएंगे और आपको एक दो दिन का आराम देंगे और आप हमारे साथ खुशी मनाएंगे ঋষভৰ সলনি হৈছে ছত্তীশগড়ত পুনৰ কংগ্ৰেছৰ অগ্ৰগতি এই মুহূৰ্তত দুটা খবৰ আছে মোৰ হাতত এটা হ'ল যে পৰিসংখ্যা কংগ্ৰেছৰ পুনৰ অগ্ৰগতি হৈছে ছত্তীশগড়ত আৰু ছত্তীশগড়ত এটা মেজিক নাম্বাৰ তেওঁলোকে পুনৰ স্পৰ্শ কৰিছে 46 গতিকে ঋষভৰ সলনি হৈছে আৰু দ্বিতীয় কথা হ'ল যে ছত্তীশগড়ত দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ কিছু কৰ্মীয়ে কাৰ্যালয়ৰ সন্মুখত উপস্থিত হৈ মিঠাই বিতৰণ কৰিছে এই মুহূৰ্তত যদিও এইটো এটা প্ৰশ্ন উঠিছে যে এতিয়াও যথেষ্ট জটিল হৈ আছে দৃশ্যপট কিন্তু মিঠাই বিতৰণ কৰিবলৈ আৰম্ভ কৰিছে ছত্তীশগড়ত গতিকে কংগ্ৰেছৰ হয়তো যিসকল কৰ্মী আছে তেওঁলোকে ধৰি লৈছে যে তেওঁলোকৰ চৰকাৰ হ'বই বা তেওঁলোকৰ হাতত আৰু অধিক খবৰ থাকিব পাৰে বা অনুমান থাকিব পাৰে গ্ৰাউণ্ড ৰিয়েলিটি তেওঁলোকে ধৰিব পাৰে কিন্তু তেওঁলোকে ইতিমধ্যে মিঠাই বেছি জানে আৰু ছত্তীশগড়ৰ আপোনাৰ অঞ্চলে অঞ্চলে মই ক'লোঁ আপোনাৰ কোৰবা অঞ্চলত দেখিব আপোনাৰ গোটেই 100% আদিবাসী আগতে কয়লার ধোঁয়ায় আপনার গোটেইখন আপনার ঢাকি ধরে তাতে আপনার কোসা পাত আর এই কয়লার হেরিটো বড় সাংঘাতিক সেই আদিবাসী লোকসকলের আপনার যাবার তাতে 16খন সিট আছে 16খনে কংগ্রেসে লাভ করেছিল এইবার যদি আপনার তাত কিবা হরণ ভগন হয়ও কিবা কারণত হলেও তাত 12খনে হয়তো পাই যাব গতি 12খন পালতো 12খনের ডিফারেন্স আইল এমনকে সেইটো আগতীয়া খবর পায় যে আপনার অমুক এরিয়াত এই হয়েছে 12খনত আগবাড়ি আছে 7খনত আগবাড়ি আছে পিছপৰি থকাৰ মার্জিনটো তেওঁলোকে যদি চাই যে হয়তো পিছপৰি থকাৰ মার্জিন সামান্য কিন্তু বাড়ি থকা মার্জিনটো আপোনাৰ বৰ বেছি গতিকে তেওঁলোক আৰু এনেও আৰু এটা প্ৰতিক্ৰিয়া আহিছে চন্দ্ৰপ্ৰকাশ যোশী তেওঁ সভাপতি ৰাজস্থান বিজেপিৰ তেওঁ কৈছে যে তেওঁলোকে 135খন আসন পাব আৰু মুখ্যমন্ত্ৰী কোন হ'ব সেয়া হাইকমাণ্ডে নিৰ্ধাৰণ কৰিব তেওঁ সংবাদ মাধ্যমত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এখন সময়ৰ আগতে আৰু তেওঁলোকে ৰাজস্থানত শক্তিশালী সংখ্যাগৰিষ্ঠতাৰে নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে চন্দ্ৰপ্ৰকাশ যোশী তেওঁ ৰাজস্থান বিজেপিৰ সভাপতি ৰাজস্থানৰ গোটেই ট্ৰেণ্ডটোৱেই তেনেকুৱা তাত আপোনার যাওয়া বছরক বাদ দি তার আসলতে কংগ্রেস আর বিজেপির মাজত এই ধরনের বিভাজিত হয় আর হেৰি পায় আর রাজস্থানের মানুষে সাধারণত সেইবারের কারণে সেই দলক সরকারের কর্তৃত্ব দান করে ডেভেলপমেন্ট অরিয়েন্টেড অল বনিয়া ক্যারেক্টারের মানুষও হয় অপ্রিয় হলেও গতি তখন সেইটু মেইনটেইন করে মেইনটেইন করে কে সি আর পুত্র কেতিয়ার নির্বাচনের প্রতিদ্বন্দ্বিতা করেছিল আই টি মিনিষ্টাৰ আছিল আগৰ চৰকাৰৰ দিনত মন্ত্ৰী হৈ আছিল তেওঁ প্ৰাৰম্ভিকভাৱে পিছ পৰি আছিল কিন্তু এই মুহূৰ্তত যিটো খবৰ আহিছে যে এই শেহতীয়া ভোটগণনা এই ৰাউণ্ড সম্পূৰ্ণ হোৱাৰ পাছত তেওঁ অগ্ৰগতি লাভ কৰিছে আৰু তেওঁ 265টা ভোট মাত্ৰ কিন্তু তেওঁ অগ্ৰগতি লাভ কৰিছে কিন্তু কে চি আৰ তেওঁৰ পিতৃ নিজে পিছ পৰি আছে মুখ্যমন্ত্ৰী শেহতীয়াকে যি খবৰ আছে আৰু দ্বিতীয় খবৰটো হ'ল যে কংগ্ৰেছে নিজৰ বিধায়কসকলক হোটেল তাজ কৃষ্ণ তালৈ লৈ যাব তাতে হয়তো ৰখাব আৰু তাতে কিছু সময় ৰখাৰ পাছত কোনো এক নিৰাপদ স্থানলৈ লৈ যাব পাৰে আৰু ডি শিৱকুমাৰ ইতিমধ্যে যথেষ্ট সক্ৰিয় হৈ পৰিছে চন্দ্ৰপ্ৰকাশ যোশীৰ বাইক আছে চন্দ্ৰপ্ৰকাশ যোশীৰ বাইক শুনাইছোঁ চি পি যোশী পাৰ্টি আৰু দেশ কে যশস্বী লোকপ্ৰিয় নেতা আদৰণীয় নৰেন্দ্ৰ মোদীজী মে अटूट व्यास आस्था प्रकट की है विश्वास व्यक्त किया है और यही परिणाम दिख रहा है कि कई दिनों से हजारों कार्यकर्ता रात दिन पार्टी को विजयश्री दिलाने के लिए काम कर रहे थे कि जीत का आधार वही है और मैं सोचता हूं अभी शुरुआती बढ़त है ये बढ़त और बढ़ती जाएगी। देखिए सरकार इस लाल डायरी में इस सरकार का हर एक काला चिट्ठा है और इस 5 साल में इन्होंने जो काले कारनामे किए हैं इन्होंने जो जनता को लूटा है इन्होंने जो जनता के प्रति वादा खिलाफी की है ठगी की है जालसाजी की है उसका परिणाम है कि जनता ने आज इनकी विदाई तय कर दी और भारतीय जनता पार्टी की सरकार बन गई।
भारतीय जनता पार्टी और देश के यशस्वी लोकप्रिय नेता आदरणीय नरेंद्र मोदी जी में अटूट आस्था प्रकट की है, विश्वास व्यक्त किया है और यही परिणाम दिख रहा है कि कई दिनों से हजारों कार्यकर्ता रात दिन पार्टी को विजयश्री दिलाने के लिए काम कर रहे थे। इस जीत का आधार वही है और मैं सोचता हूं अभी शुरुआती बढ़त है, ये बढ़त और बढ़ती जाएगी। देखिए सरकार इस लाल डायरी में, इस सरकार का हर एक काला चिट्ठा है और इस 5 साल में इन्होंने जो काले कारनामे में किए हैं, इन्होंने जो जनता को लूटा है, इन्होंने जो जनता के प्रति वादा खिलाफी की है, ठगी की है, जालसाजी की है, उसका परिणाम है कि जनता ने आज इनकी विदाई तय कर दी और भारतीय जनता पार्टी की सरकार।